নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ পুনৰবাৰ অসম প্ৰস্তুতি নামৰ চেনেলটিৰ তৰফৰ পৰা। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ কম্পিউটাৰৰ লগত জড়িত প্ৰশ্ন, যিকেইটা প্ৰশ্ন আপোনালোকৰ আহিবলগীয়া হাইকোৰ্টৰ LDA আৰু কপিজ এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব পাৰে। বলো বন্ধুসকল, দেৰি নকৰি আৰম্ভ কৰোঁ আজি আমাৰ ভিডিঅ'টোৰ চতুৰ্থ অংশটোৰ প্ৰথম কুৱেশ্যনটি। প্ৰথম কুৱেশ্যনটো হৈছে হুইচ ইজ ৰিপ্ৰেজেণ্টেটিভ অফ দ্য চাইজ অফ দ্য মেমৰি। মেমৰি এটা চাইজ বুজাবৰ কাৰণে তলৰ কোনটো ইউজ কৰা হয় বাৰু? ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ 1 ষ্ট'ৰেজ কেপাচিটি। আপোনালোকে নিশ্চয় জানে যে মেমৰি এটা চাইজটো কিহেৰে বুজোৱা হয়, মানে তাত যিমান ষ্ট'ৰেজ থাকে সেই কেপাচিটিৰে বুজোৱা হয়। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ 1 ষ্ট'ৰেজ কেপাচিটি। কুৱেশ্যন নম্বৰ 2 হোৱেৰ ইজ ডাটা ছেভড পাৰ্মানেণ্টলি। ডাটাবিলাক পাৰ্মানেণ্টলি বাৰু ক'ত ছেভ হৈ থাকে? এনচাৰটো হ'ব অপশ্যন নম্বৰ 2 ষ্ট'ৰেজ। ডাটাবিলাক ষ্ট'ৰেজত পাৰ্মানেণ্টলি ছেভ হৈ থাকে। কুৱেশ্যন নম্বৰ 3 হোৱেৰ আৰ প্ৰগ্ৰেমছ এণ্ড ডাটা টু বি ইউজ বাই দ্য কম্পিউটাৰ এভেইলেবল। মানে কম্পিউটাৰতে ব্যৱহাৰ কৰা ডাটা আৰু প্ৰগ্ৰেমবিলাক ক'ত ষ্ট'ৰ হৈ থাকে বা ক'ত এভেইলেবল থাকে। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ 3 ষ্ট'ৰেজ। কুৱেশ্যন নম্বৰ 4 হাউ মেনি টাইপছ অফ মেমৰি ডাজ এ কম্পিউটাৰ হেভ। কম্পিউটাৰ এটাত কেই প্ৰকাৰৰ মেমৰি থাকে? ইয়াৰ এনচাৰটো হ'ব 2 প্ৰকাৰৰ। অপশ্যন নম্বৰ 4 ইজ দ্য ৰাইট এনচাৰ। দেয়াৰ আৰ 2 টাইপছ অফ মেমৰি এ কম্পিউটাৰ হেভ। কুৱেশ্যন নম্বৰ 5 প্ৰাইমাৰী ষ্ট'ৰেজ ইজ ডেছ as compared to secondary storage. ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ 3 ফাষ্ট এণ্ড এক্সপেঞ্চিভ। আমাক কোৱা হৈছে যে প্ৰাইমাৰী ষ্ট'ৰেজটো ছেকেণ্ডাৰী ষ্ট'ৰেজতকৈ কেনেকুৱা তাকে সোধা হৈছে। এনচাৰটো হ'ব ফাষ্ট এণ্ড এক্সপেঞ্চিভ হ'ব, কাৰণ প্ৰাইমাৰী ষ্ট'ৰেজটো কি হয়, ফাষ্ট হয়। তাৰ যদি এক্সেছ কৰা যিটো স্পীড হয় সেইটো ফাষ্ট হয়, আৰু প্ৰাইমাৰী ষ্ট'ৰেজবিলাক যদি কিনিব লাগে তাৰ দামটো কি হয়, ছেকেণ্ডাৰী ষ্ট'ৰেজতকৈ বহুত বেছি হয়। So the answer is option number 3 fast and expensive. Expensive মানে হৈছে দামী। Question number 6 the key features of internal memory is or are. Internal memory এটাৰ কিছুমান মূল বৈশিষ্ট্য কি বাৰু, বা তলৰ কোনটো অপশ্যন ইণ্টাৰনেল মেমৰিৰ এটা বৈশিষ্ট্য? এই অপশ্যন বেছিকৈও হ'ব পাৰে, কমো হ'ব পাৰে। চাই লওঁ অপশ্যন নম্বৰ 1টো কি আছে, লিমিটেড ষ্ট'ৰেজ কেপাচিটি। ঠিকে আছে এইটো, কাৰণ ইণ্টাৰনেল মেমৰি কি হয়, লিমিটেড ষ্ট'ৰেজ কেপাচিটি থাকে। অপশ্যন নম্বৰ 2 আছে টেম্পৰেৰী ষ্ট'ৰেজ। ইণ্টাৰনেল মেমৰি কি হয়, টেম্পৰেৰী ষ্ট'ৰেজ হয়, এইটো পাৰ্মানেণ্ট ষ্ট'ৰেজ নহয়। অপশ্যন নম্বৰ 3 আছে ফাষ্ট এক্সেছ এণ্ড হাই কষ্ট। ইট ইজ অলছ' ৰাইট, কাৰণ ইণ্টাৰনেল মেমৰি কি হয়, আমি এক্সেছ কৰিব পাৰোঁ বহুত ফাষ্টকৈ, লগতে ইণ্টাৰনেল মেমৰিৰ দামটো কি হয়, বহুত বেছি হয়, হাই কষ্ট। চ' অপশ্যন নম্বৰ 4 ইজ দ্য ৰাইট এনচাৰ অল অফ দি এবভ। এই আটাইকেইটা অপশ্যনে কি হয়, ইণ্টাৰনেল মেমৰি এটাৰ মূল বৈশিষ্ট্য হয়। Option number 4 is the right answer. Question number 7. Internal storage is also called main. What? আমাক সোধা হৈছে যে ইণ্টাৰনেল ষ্ট'ৰেজটো আমি মেইন কি বুলি কওঁ, মেইন মেমৰি বুলি কওঁ। এটা কম্পিউটাৰ মেইন মেমৰি কি বুলি সুধিলে আমি কি বুজি পাওঁ, যে তাত ইণ্টাৰনেল ষ্ট'ৰেজটো কিমান আছে বা ইণ্টাৰনেল ষ্ট'ৰেজটো আমি বুজি পাওঁ। ইণ্টাৰনেল ষ্ট'ৰেজ ইজ অলছ' কল্ড মেইন মেমৰি। অপশ্যন নম্বৰ 1 ইজ দ্য ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ 8 দ্য টু কাইণ্ডছ অফ মেইন মেমৰি আৰ হোৱাট। মেইন মেমৰি আকৌ দুটা ভাগ আছে, সেই ভাগ দুটা কি বাৰু? অপশ্যন নম্বৰ 1 ইজ দ্য ৰাইট এনচাৰ ৰম এণ্ড ৰেম। অৰ্থাৎ ৰম আৰু ৰেম হৈছে ইণ্টাৰনেল মেমৰিৰ দুটা প্ৰকাৰ। ৰম মানে হৈছে ৰিড অনলি মেমৰি, আৰু ৰেম মানে হৈছে ৰেণ্ডম এক্সেছ মেমৰি। কুৱেশ্যন নম্বৰ 9 হুইচ মেমৰি ইজ ইউজড এজ টেম্পৰেৰী মেমৰি। টেম্পৰেৰী মেমৰি হিচাপে কোনটো মেমৰি বাৰু ইউজ কৰা হয়? ইয়াৰ এনচাৰটো হৈছে অপশ্যন নম্বৰ 2 ভলেটাইল মেমৰি। ভলেটাইল মেমৰি হৈছে এটা টেম্পৰেৰী মেমৰি, আৰু এইটো টেম্পৰেৰীৰ কাৰণে কি বুলি কোৱা হয়, ভলেটাইল বুলি কোৱা হয়। কুৱেশ্যন নম্বৰ 10 হুইচ অফ দ্য ফলোয়িং ইজ এ কাৰেক্ট ডেফিনিশ্যন অফ ভলেটাইল মেমৰি। তলৰ অপশ্যনকেইটাৰ ভিতৰত কোনটো ভলেটাইল মেমৰিৰ এটা শুদ্ধ ব্যাখ্যা হয় বা ডেফিনিশ্যন হয়? ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ 3 ইট লছেছ ইটছ কণ্টেণ্টছ অন ফেইলাৰ অফ পাৱাৰ ছাপ্লাই। অৰ্থাৎ যিটো ভলেটাইল মেমৰি আছে সেই মেমৰিটো কি হয়, যেতিয়া আমি পাৱাৰ ছাপ্লাইটো কাটি দিম কম্পিউটাৰৰ পৰা, তেনেহ'লে সেই ভলেটাইল মেমৰিটো লছ হয় বা আমি তাক পুনৰাই পাব নোৱাৰোঁ, কাৰণ এইটো কি হয়, ভলেটাইল মেমৰি হয়। গতিকে ভলেটাইল মেমৰি ডেফিনিশ্যনটো কি হ'ব, যদি আমি কম্পিউটাৰ এটাৰ পৰা পাৱাৰটো কাট কৰি দিওঁ তেনেহ'লে পাৱাৰ ফেইলাৰৰ কাৰণে কি হয়, সেই মেমৰিটো গুচি যায়। গতিকে এনচাৰটো হ'ব অপশ্যন নম্বৰ 3 ইট লছেছ ইটছ কণ্টেণ্টছ অন ফেইলাৰ অফ পাৱাৰ ছাপ্লাই। এইটোৱে হ'ব ভলেটাইল মেমৰি এটা ডেফিনিশ্যন। কুৱেশ্যন নম্বৰ 11 Cache and main memory will not be able to hold their contents when the power is off. They are what? যেতিয়া পাৱাৰটো অফ কৰি দিয়া যাব তেতিয়াহ'লে কি হ'ব, কেছ আৰু মেইন মেমৰি কি কৰিব নোৱাৰিব, তেওঁলোকৰ ইনফৰমেশ্যনবিলাক থৈ ৰাখিব নোৱাৰিব। গতিকে কেছ এণ্ড মেইন মেমৰিটো কি হয়, আমাক তাকে সোধা হৈছে। গতিকে কেছ এণ্ড মেইন মেমৰিটো হ'ব ভলেটাইল মেমৰি, কাৰণ আমি আগতে পাই আছোঁ যে ভলেটাইল মেমৰিটো কি হয়, যেতিয়া কম্পিউটাৰ এটা পাৱাৰটো কাট কৰি দিম তেনেহ'লে সেই ভলেটাইল মেমৰিটো নোহোৱা হৈ যায়। গতিকে কেছ এণ্ড মেইন মেমৰি যেতিয়া আমাক কোৱা হৈছে যে সেইটো আমি এক্সেছ কৰিব নোৱাৰিম যেতিয়া পাৱাৰটো অফ কৰি দিম, তেনেহ'লে কেছ এণ্ড মেইন মেমৰিটো কি হ'ব, অপশ্যন নম্বৰ 3 ভলেটাইল মেমৰি হ'ব। কুৱেশ্যন নম্বৰ 12 হুইচ অফ দ্য ফলোয়িং ইজ নট এন এক্সেছ মোড, এই অপশ্যনকেইটাৰ ভিতৰত কোনটো এটা এক্সেছ মোড নহয়। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ 1 ৰেণ্ডম, ৰেণ্ডম ইজ নট এন এক্সেছ মোড। কুৱেশ্যন নম্বৰ 13 ডেছ মেমৰি ইন এ কম্পিউটাৰ ইজ হোৱেৰ ইনফৰমেশ্যন ইজ টেম্পৰেৰিলি ষ্ট'ৰ্ড while it is being accessed or worked on by the processor। ইয়াৰ এনচাৰটো হ'ব বন্ধুসকল কেছ। কেছ মেমৰি হৈছে কম্পিউটাৰত থকা এনেকুৱা এটা মেমৰি য'ত মানে তথ্যবিলাক বা ইনফৰমেশ্যনবিলাক অস্থায়ীভাৱে ষ্ট'ৰ হৈ থাকে আৰু এইটো প্ৰচেছৰে যিকোনো মুহূৰ্ততে এক্সেছ কৰিব পাৰে। গতিকে এনচাৰটো হ'ব ইয়াৰ কেছ মেমৰি। মানে এটা কথা মনত ৰাখিব লাগিব আপোনালোকে যে কেছ মেমৰিবিলাক কি হয়, কম্পিউটাৰত টেম্পৰেৰিলি ষ্ট'ৰ হৈ থাকে যাতে আমি কৰি থকা কাম এটা ফাষ্ট হয়। কুৱেশ্যন নম্বৰ 14 হোৱাই ৰেম ইজ ছ' কল্ড, মানে ৰেমক আমি এনেকৈ ৰেম বুলি কিয় কওঁ বা ৰেণ্ডম এক্সেছ মেমৰি বুলি কিয় কওঁ। এনচাৰটো হ'ব অপশ্যন নম্বৰ 3 বিকজ ইট কেন বি ছিলেক্টেড ডিৰেক্টলি ফৰ ষ্ট'ৰিং এণ্ড ৰিট্ৰিভিং ডাটা এণ্ড ইনষ্ট্ৰাকশ্যনছ অফ এনি লোকেশ্যনছ অফ চিপ, মানে চিপ এটাৰ যিকোনো লোকেশ্যনৰ পৰা আমি ডাটা আৰু ইনষ্ট্ৰাকশ্যনবিলাক ষ্ট'ৰ কৰিব আৰু তাক পুনৰ ঘূৰাই আনিবৰ কাৰণে এই মানে এই ৰেমটো সিলেক্ট কৰিব পাৰোঁ আমি। গতিকে ৰেম মানে কি ৰেণ্ডম, আৰু ৰেণ্ডম মানে কি যিকোনো লোকেশ্যন, মানে ৰেণ্ডম মানে হৈছে এটা নিৰ্দিষ্ট লোকেশ্যন নহয়। আৰু ইয়াত কি লিখা আছে অফ এনি লোকেশ্যন লিখা আছে, এনি লোকেশ্যন মানে কি ৰেণ্ডম লোকেশ্যন। গতিকে সেই যিহেতু এখন চিপৰ ৰেণ্ডম লোকেশ্যন এটাৰ পৰা কি কৰিব পাৰি আমি তাত ডাটাবিলাক মানে কি কৰিব পাৰোঁ আমি ষ্ট'ৰ কৰিব পাৰোঁ বা তাক পুনৰ ঘূৰাই আনিব পাৰোঁ বা ৰিট্ৰিভ কৰিব পাৰোঁ। সেইকাৰণে এই ধৰণৰ মেমৰিক বুজাবৰ কাৰণে কি শব্দটো ইউজ কৰা হৈছে, সেইটো হৈছে ৰেম। কুৱেশ্যন নম্বৰ 15 হুইচ অফ দ্য ফলোয়িং ইজ নট ট্ৰু এবাউট ৰেম, আমাক কোৱা হৈছে ৰেমৰ ক্ষেত্ৰত মানে তলৰ অপশ্যনকেইটাৰ ভিতৰত কোনটো শুদ্ধ এটা কথা নহয় বা উক্তি নহয়। অপশ্যন 1 ৰেম ইজ দ্য ছেম এজ হাৰ্ড ডিস্ক ষ্ট'ৰেজ, এইটোৱেই প্ৰথমটোৱেই ৰং হয় কাৰণ ৰেমটো হাৰ্ড ডিস্ক ষ্ট'ৰেজৰ নিচিনা নহয়। ঠিক আছে, ৰেম এটা কি হয় এটা টেম্পৰেৰী ষ্ট'ৰেজ হয়, ৰেম এটা টেম্পৰেৰী ষ্ট'ৰেজ হয় আৰু হাৰ্ড ডিস্ক ষ্ট'ৰেজটো কি হয় এটা পাৰ্মানেণ্ট ষ্ট'ৰেজ হয়। গতিকে এই অপশ্যন নম্বৰ 1টোৱে কি হ'ব ৰং হ'ব। আমাক কৈছে কোনটো মানে ৰেমৰ ক্ষেত্ৰত মানে শুদ্ধ নহয়, বাকীকেইটা হয় কাৰণ ৰেম ইজ এ টেম্পৰেৰী ষ্ট'ৰেজ এৰিয়া সেইটো আমি জানোৱেই, ৰেম ইজ ভলেটাইল সেইটোও জানো, ৰেম ইজ এ প্ৰাইমাৰী মেমৰি ইট ইজ অলছ' কাৰেক্ট। গতিকে এই গোটেইকেইটা যিটো হয়েই, গতিকে প্ৰথম অপশ্যন নম্বৰ 1 ইজ দ্য ৰাইট, ৰেম ইজ দ্য ছেম এজ হাৰ্ড ডিস্ক ষ্ট'ৰেজ। গতিকে এইটো যিটো ৰং হয়, গতিকে এনচাৰটো হ'ব অপশ্যন নম্বৰ 1। কুৱেশ্যন নম্বৰ 16 ভাৰ্চুৱেল মেমৰি এলকেটছ হাৰ্ড ডিস্ক স্পেচ টু ছাপ্লিমেণ্ট দ্য ইমিডিয়েট ফাংচনেল মেমৰি কেপাচিটি অফ ৱাট। আমাক সুধিছে যে ভাৰ্চুৱেল মেমৰিটোৰ নাম যিয়ে কি কৰে তৎক্ষণাত এটা কাম ছাপ্লাই কৰিবৰ কাৰণে হাৰ্ড ডিস্কৰ স্পেচটো গ্ৰহণ কৰে। ইয়াৰ এনচাৰটো হ'ব কি অপশ্যন নম্বৰ 5 ৰেম। ৰেম হৈছে এনেকুৱা এটা ভাৰ্চুৱেল মেমৰি যিয়ে মানে হাৰ্ড ডিস্কৰ স্পেচটো খায় বা গ্ৰহণ কৰে, যাৰ জৰিয়তে সি মানে এটা ইমিডিয়েট আৰু ফাংচনেল মেমৰি কেপাচিটি লাভ কৰে আৰু যাৰ জৰিয়তে আমি এটা কাম অতি সোনকালে কৰিব পাৰোঁ। সেইকাৰণে কি হয় যিমানেই মানে ৰেমটো বেছি হয় সিমানে আমি এটা কাম অতি সোনকালে শেষ কৰিব পাৰোঁ। চ' দ্য এনচাৰ ইজ অপশ্যন নম্বৰ 5 ৰেম। কুৱেশ্যন নম্বৰ 17 ইনফৰমেশ্যন ষ্ট'ৰ্ড ইন ৰেম নিড টু বি হোৱাট, ইয়াৰ এনচাৰটো হৈছে ৰিফ্ৰেছ পিৰিয়ডিকেলি, মানে ৰেম এটাত ইনফৰমেশ্যনবিলাক ষ্ট'ৰ হৈ থাকে তাক আমি মাজে মাজে কি কৰি থাকিব লাগে ৰিফ্ৰেছ কৰি থাকিব লাগে, তেতিয়া কি হয় মানে সেই মানে টেম্পৰেৰী ষ্ট'ৰ হৈ থকা মেমৰিবিলাক কি হয় ফ্ৰেছ হৈ থাকে আৰু ফ্ৰেছ হৈ থাকিলে মানে আমি ৰেমটো মানে ভালদৰে ইউজ কৰিব পাৰোঁ। গতিকে আমি তাক ৰিফ্ৰেছ কৰি থাকিব লাগে। অপশ্যন নম্বৰ 2 ইজ দ্য ৰাইট এনচাৰ, মানে ৰেমত থকা ইনফৰমেশ্যনবিলাক আমি মাজে মাজে কি কৰি থাকিব লাগে ৰিফ্ৰেছ কৰি থাকিব লাগে, এইটো মনত ৰাখিলে হ'ল। কুৱেশ্যন নম্বৰ 18 ষ্ট'ৰেজ ডেট ৰিটেইনছ ইটছ ডাটা আফটাৰ দ্য পাৱাৰ ইজ টাৰ্ণ অফ ইজ ৰেফাৰ্ড টু এজ ৱাট, ইয়াৰ এনচাৰটো হ'ব নন ভলেটাইল ষ্ট'ৰেজ। মানে নন ভলেটাইল ষ্ট'ৰেজবিলাক কি হয় মানে কম্পিউটাৰ এটাৰ পাৱাৰটো অফ কৰি দিয়াৰ পিছতো আকৌ যদি আমি অন কৰি দিওঁ তেতিয়া মানে সেই মেমৰিৰ পৰা কোনো ধৰণৰ ইনফৰমেশ্যন ডিলিট হৈ নাযায়, মানে পাৱাৰটো অফ কৰি দিলেও ডিলিট হৈ নাযায়, আমি তাক পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ। চ' দ্য এনচাৰ ইজ অপশ্যন নম্বৰ 2 নন ভলেটাইল ষ্ট'ৰেজ, ষ্ট'ৰেজ ডেট ৰিটেইন ইটছ ডাটা আফটাৰ দ্য পাৱাৰ ইজ টাৰ্ণ অফ ইজ ৰেফাৰ্ড টু এজ নন ভলেটাইল ষ্ট'ৰেজ। কুৱেশ্যন নম্বৰ 19 Dynamic RAM consumes dash power and dash than static RAM. Dynamic RAM মানে কি করে, ইয়াৰ পাৱাৰটো কিমান মানে কনজিউম কৰে আৰু ই ফাস্টাৰ নে স্লোৱাৰ হেতু কথা হৈছে। এনসাৰটো হ'ব অপচন নম্বৰ 3, less power and slower than static RAM. মানে কি হয়, RAM-ৰ দুটা প্ৰকাৰ থাকে, এটা আছে ডাইনামিক আৰু এটা আছে স্ট্যাটিক। মানে কি হয়, ডাইনামিক RAM-এ পাৱাৰটো লেছ কনজিউম কৰে আৰু যেটো কি হয় স্ট্যাটিক RAM-ত কৈ স্লো হয়। যেটো পাৱাৰটো লেছ কনজিউম কৰে গটিকে নিশ্চয় এটো কি হ'ব, স্লোৱাৰে হ'ব। গটিকে এনসাৰটো হ'ব অপচন নম্বৰ 3, less and slower. Dynamic RAM consumes less power and slower than static RAM. Etu mon rakhiba apnaloke. Question number 20, which of the following memory chip is faster? Amar kotha hoise je ei tolor memory ketar naam dia ase ketaman, amar kotha hoise je ei eta bitor mane kontu faster hoy, ei eta bitor de kontu faster hoy etu kotha hoise। Answer to option number 3, SRAM. SRAM hoise ei eta memory bitor atakoi faster memory. Option number 3 is the right answer. তো বন্ধুসকল একেবাৰে সকলো ভিডিওটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিওটো ভাল পাইছে। যদি ভিডিওটো ভাল পাইছে প্লিজ ভিডিওটো লাইক কৰিব, বন্ধুসকলৰ মাজত আপোনালোকে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো আপুনি নতুন তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিলৈ ইমানে বন্ধুসকল, লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।